16 আগষ্টৰ পৰা উৰিষ্যাৰ ভুৱনেশ্বৰত অনুষ্ঠিত হ'ব ৰাষ্ট্ৰীয় সাব জুনিয়ৰ আৰু জুনিয়ৰ সাঁতোৰ প্ৰতিযোগিতা। এই প্ৰতিযোগিতালৈ নিৰ্বাচিত হৈছে শিৱসাগৰৰ 3 গৰাকী খেলুৱৈ। শিৱসাগৰ চুইমিং ছ'চাইটিৰ অধীনত প্ৰশিক্ষণ গ্ৰহণ কৰা সুভাষিক বৰদলৈ, আদ্ৰিজেৰাণী চেতিয়া আৰু আনংসা শৰ্মাই অংশগ্ৰহণ কৰিব এই ৰাষ্ট্ৰীয় সাঁতোৰ প্ৰতিযোগিতাত। 3 গৰাকী খেলুৱৈয়ে সম্প্ৰতি অব্যাহত ৰাখিছে কঠোৰ অনুশীলন। 16 আগষ্টৰ পৰা 20 আগষ্টলৈকে অনুষ্ঠিত হ'বলগীয়া প্ৰতিযোগিতাখনত পদক লাভৰ লক্ষ্যৰে কঠোৰ অনুশীলন অব্যাহত ৰাখিছে খেলুৱৈ কেইগৰাকীয়ে। মোৰ নামটো হ'ল শিৱাশিষ বৰদলৈ। মই এইবাৰ নেশ্যনেলখন খেলিব যাম, অডিশাত হ'ব। আৰু মই এইবাৰ যোনখন 30th অল আছাম হৈছিল তাত মই 20 নম্বৰ পাইছোঁ। আৰু আমাৰ খেলখন 16-20 হ'ব। তাত মই 2টা ষ্ট্ৰকত মই ছিলেকশ্যন পাইছোঁ, 50 মিটাৰ ফ্ৰী ষ্টাইল আৰু 50 মিটাৰ বাটাৰফ্লাই। আৰু মই এই শিৱসাগৰ চুইমিং ছ'চাইটিৰ হয়। আৰু মই এইখন খেলত নিজৰ বেষ্ট দেখাম। আৰু মই ইয়াৰে প্ৰায় কোচ ইয়াৰ পৰাই মই ট্ৰেইনিং লৈ তাত খেলিবলৈ যাম। এতিয়া কেনেধৰণৰ প্ৰেক্টিচ চলায়? ইয়াত মোৰ প্ৰেক্টিচ ঠিকে চলি আছে। ৰাতিপুৱা 1 ঘণ্টা আৰু ৰাতি 2.5 ঘণ্টা কৰাই মোৰ প্ৰেক্টিচ ভালে চলিছে। মই নিজৰ চেষ্টাটো কৰিম বাৰু, মই মেডেল পাবলৈ চেষ্টা কৰিম আৰু নিজৰ বেষ্টটোৱে দিম তাত। আৰু মই চেষ্টা কৰিম যেন মই কিবা এটা মেডেল পাওঁ। উল্লেখ্য যে অসমৰ হৈ মুঠ 28 গৰাকী খেলুৱৈয়ে অংশগ্ৰহণ কৰিব ৰাষ্ট্ৰীয় ছাব জুনিয়ৰ আৰু জুনিয়ৰ সাঁতোৰ প্ৰতিযোগিতাত। ছাব জুনিয়ৰ গ্ৰুপৰ 3টা শাখাত অংশগ্ৰহণ কৰিবলগীয়া খেলুৱৈসকল হৈছে শুভাশিষ বৰদলৈ, অনুক্ষয় দাস, আদিজেৰাণী চেতিয়া, কস্তুৰী গগৈ, হামৰিধি কৌশিক, আনাংসা শৰ্মা আৰু হামনি বুঢ়াগোহাঁই। আনহাতে ৰাষ্ট্ৰীয় সাঁতোৰ প্ৰতিযোগিতাৰ জুনিয়ৰ শাখাত অৱতীৰ্ণ হ'ব তীৰ্থাংক পেগু, সংস্কাৰ ভূঞা, ধনঞ্জয় জ্যোতি হাজৰিকা, আদিত্য থাপা, আংশুমান কাশ্যপ, দৰ্শিতা বৰুৱা, জাহ্নৱী কাশ্যপ, শুভাংখিনী প্ৰিয়দৰ্শিনী, অনুংখা বৰা, দিব্যাশ্ৰী হাজৰিকা, মানৱ প্ৰতিম বৈশ্য, নিবিড় নীলিম ক্ৰু, নিবিড় হাজৰিকা, তন্ময় মন্তু ভৰালী, অংশুমান দত্ত, জাহ্নৱী চাংমাই, পাহী বৰা, ভূমিকা কাশ্যপ আৰু অন্বেষা খনিকৰ। শিৱসাগৰৰ পৰা আমাৰ শিৱসাগৰ চুইমিং ছ'চাইটিৰ পৰা 3জন আমাৰ ছিলেকশ্যন হৈছে ছাব জুনিয়ৰ নেশ্যনেললৈ। আপোনাৰ তাৰে আদিজাৰাণী চেতিয়া, শিৱাশিষ বৰদলৈ, আনাংসা শৰ্মা 3গৰাকী আপোনাৰ ছিলেক্ট হৈছে উৰিষ্যাত হ'বলগীয়া আপোনাৰ 16-20 তাৰিখৰ ভিতৰত। আপোনাৰ কেনেধৰণৰ প্ৰেক্টিচটো? আপোনাৰ 2 বেলা প্ৰেক্টিচ হৈছে। যিমান পাৰিছোঁ আমি তেওঁলোকক সময় দিব চাইছোঁ, তেওঁলোকেও যথেষ্ট কষ্ট কৰি আছে। আপোনাৰ আশাৰে কিছু আপোনাৰ তেওঁলোকে মেডেল পাবলৈ সক্ষম হ'ব। ইয়াৰ ওপৰতো পাইছে আপোনাৰ ষ্টেট লেভেলত আপোনাৰ মেডেল পাবলৈ সক্ষম হৈছে। আপোনাৰ এতিয়া গুৱাহাটী ছিলেকশ্যন হৈছিলে, তাতো আপোনাৰ আমাৰ শিৱসাগৰ 52টা টোটেল মেডেল পাইছে আপোনাৰ। অসম সাঁতোৰ সন্থাৰ সম্পাদক ভাস্কৰ ৰঞ্জন দাসে খেলুৱৈসকলক শুভেচ্ছা জনোৱাৰ লগতে 15 আগষ্টত সকলো খেলুৱৈকে কলিংগ ষ্টেডিয়ামত উপস্থিত থাকিবলৈ নিৰ্দেশ দিছে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্টছ লোকেল 18।